হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2025 অসম কাৰ্ছ টাটা মটৰ্ছ জব ভেকেঞ্চি 12 পাছ জব। তো টাটা মটৰ্ছৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে তো যিসকল ইণ্টাৰেষ্টেড হয় এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো মাজতে এজনে কমেণ্ট কৰিছিলে শিক্ষকৰ পোষ্ট লাগে। আজি শিক্ষকৰ পোষ্টটো মুকলি কৰা হৈছে। যদি ইণ্টাৰেষ্টেড হয় পোষ্টটোৰ কাৰণে যদি আপোনালোকে ইলিজিবল হয় আবেদন কৰি ল'ব পাৰিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থ'ব বিচাৰোঁ, মই কেৱল আপোনালোকৰ কাৰণে প্ৰাইভেট জবৰ ইনফৰমেশ্যনসমূহে লৈ আহোঁ। আপোনালোকে যদি এই পোষ্টসমূহৰ বিষয় পোষ্টসমূহৰ কাৰণে ইণ্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে, আবেদন কৰাৰ আগত নিজে এবাৰ ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব। তো টাটাৰ বৃহৎ নিযুক্তি টাটা মটৰ্ছৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। আজি 1 নম্বৰ পোষ্টটো হৈছে অসম কাৰ্ছ টাটা মটৰ্ছ কোম্পানী ৰিকুৱেড। তো প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে অসম কাৰ্ছ টাটা মটৰ্ছৰ ফালৰ পৰা। ইয়াতে ছাৰ্ভিচ এডভাইচাৰৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে পেছেঞ্জাৰ ভেহিকুলৰ কাৰণে। জব লোকেশ্যনটো হৈছে গুৱাহাটী। এই ৰিকুৱাৰমেণ্টটোৰ কাৰণে এক্সপিৰিয়েঞ্চ এজ এ ছাৰ্ভিচ এডভাইচৰ মেণ্ডেটৰী। আগতে ছাৰ্ভিচ এডভাইচৰত কাম কৰা এক্সপিৰিয়েঞ্চ থাকিব লাগিব বাধ্যতামূলক। ইয়াৰ লগতে গুড কমিউনিকেশ্যন এণ্ড কাষ্টমাৰ হেণ্ডেলিং স্কিল বিচৰা হৈছে আৰু বেছিক নলেজ বিচৰা হৈছে ভেহিকুল ছাৰ্ভিচ প্ৰচেছৰ ওপৰত। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা চিভিখন চেণ্ড কৰি দিব। লাষ্ট ডেট দিয়া হৈছে 25 ডিচেম্বৰলৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ফোন কল বা ইমেইলে যোগে ইণ্টাৰভিউলৈ মাতা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্টলি ৰিকুৱেড ফৰ ডেলিভাৰী বয়। পোষ্টটো মুকলি কৰা হৈছে ডেলিভাৰী বয় বিভাগত। তো যিসকলে ডেলিভাৰী বয় বিভাগত জব কৰিব বিচাৰে তো এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। কোম্পানীকেইটা হৈছে ব্লেংকিট, বিগ বাস্কেট আৰু ফ্লিপকাৰ্ট। তো এইকেইটা কোম্পানীৰ ফালৰ পৰা ডেলিভাৰী বয় বিভাগত পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় আবেদন কৰি ল'ব। এজ লিমিট 18+ হ'ব লাগিব। 18 বছৰতকৈ অধিক যোনসকলৰ এজ লিমিট আছে তো তেওঁলোকে আবেদন কৰিব পাৰিব। 18 বছৰৰ পৰা ষ্টাৰ্ট, 18 বছৰ 19 বছৰৰ পৰা যিসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব। চেলাৰী পেইড উইকলি, আপোনালোকক সাপ্তাহিকভাৱে দৰমহাটো দিয়া হ'ব। ইয়াৰ লগতে বেনিফিট পাই যাব বহুতো। খ্ৰীষ্টমাছ ফেষ্টিভেল নিউ জইনিং বোনাছ ফৰ ডেলিভাৰী বয় জইনিং চুন। তো যোনসকলে নতুনকৈ জইনিং কৰিব আৰু খ্ৰীষ্টমাছ ফেষ্টিভেলৰ কাৰণে বোনাছ দিয়া হ'ব। বোনাছসমূহ 1500 টকাৰ পৰা 4500 টকা পৰ্যন্ত আপোনালোকে বোনাছ পাই যাব। ইয়াৰ ভেলিডিটি ডেটটো হৈছে 22 ডিচেম্বৰৰ পৰা 24 ডিচেম্বৰলৈকে। মেণ্ডেটৰী 2 হুইলাৰ বাইক আৰু বাইচাইকেল। তো দুচকীয়া বাহন আপোনালোকৰ থাকিব লাগিব এই পোষ্টটোৰ কাৰণে। বাইক বা বাইচাইকেল থাকিলে সেই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। জব লোকেশ্যনটো হৈছে গুৱাহাটী অল এৰিয়া। গুৱাহাটী সকলোৰে ইয়াতে এই পোষ্টটো মুকলি কৰা হৈছে। যদি ইণ্টাৰেষ্টেড হয় আবেদন কৰি ল'ব। আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো কণ্টেক্ট নম্বৰ দিয়া হৈছে 8811874008 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বন্ধন বেংক ৰিক্ৰুইটমেণ্ট। পোষ্টটো মুকলি কৰিছে বন্ধন বেংকৰ ফালৰ পৰা। কালেকশ্যন অফিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে। জব ৰোলটো হৈছে অসম আৰু ত্ৰিপুৰা লোকেশ্যনৰ কাৰণে পোষ্ট মুকলি কৰিছে। তো ডিপাৰ্টমেণ্টটো হৈছে কালেকশ্যন ডিপাৰ্টমেণ্টৰ আণ্ডাৰত আপোনালোকে এই জবটো কৰিব লাগিব। প্ৰডাক্ট হৈছে আনচিকিউৰ্ড লোন। শিক্ষাগত অৰ্হতা পোষ্টটোৰ কাৰণে হাই ছেকেণ্ডেৰী পাছৰ পৰা গ্ৰেজুৱেট বিচৰা হৈছে। ইয়াৰ লগতে এক্সপিৰিয়েঞ্চ 6 মাহৰ পৰা 1 বছৰ কালেকশ্যন আৰু আনচিকিউৰ্ড লোনৰ ওপৰত এক্সপিৰিয়েঞ্চ থাকিব লাগিব।
Salary base in the industry to industry আন্ডাৰত এটা যথেষ্ট পৰিমাণৰ ভাল salary আপোনালোকক দিয়া হ'ব job location কেইটা হৈছে নগাঁও গোলাঘাট ডিব্ৰুগড় তিনচুকীয়া নলবাৰী বঙাইগাঁও তেজপুৰ আগৰতলা তেলিয়ামুৰা শিলচৰ আৰু কৰিমগঞ্জ তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে এই লোকেশনত বন্ধন বেংকৰ আন্ডাৰত জব কৰিব বিচাৰে তো এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 25 ডিসেম্বৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অডিট ষ্টাফৰ বিভাগত পোষ্ট মুকলি কৰিছে অডিট ষ্টাফ ৰিকুৱেট কোম্পানী নেমটো হৈছে ৰেপুটেড কাৰ ফাৰ্মৰ ফালৰ পৰা অডিট ষ্টাফৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম বিচৰা হৈছে salary 10000 টকা প্ৰতি মাহে দৰমহা আপোনালোকক দিয়া হ'ব এই পোষ্টটো কৰাৰ বাবদ জব লোকেশনটো হৈছে নলবাৰী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে যদি কোনোবাই নলবাৰী অডিট ষ্টাফৰ বিভাগত জব কৰিব বিচাৰে কা ফাৰ্মৰ আন্ডাৰত তো এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ সিভি বা বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 25 ডিসেম্বৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কম্পিউটাৰ অপাৰেটৰ এণ্ড একাউন্টেন্টৰ বিভাগত পোষ্ট মুকলি কৰিছে এটা স্মল কোম্পানী ফালৰ পৰা এই পোষ্ট কেটা মুকলি কৰা হৈছে প্ৰথমৰ যোনটো পোষ্ট আছে কম্পিউটাৰ অপাৰেটৰ এই পোষ্টৰ কাৰণে এক্সপেৰিয়েন্স থাকিব লাগিব লগতে নলেজ বিচৰা হৈছে অনলাইন ফিলিংৰ ওপৰত আৰু সেকেন্ড যোনটো পোষ্ট হয় একাউন্টেন্টৰ পোষ্ট এই পোষ্টৰ কাৰণে উইল এক্সপেৰিয়েন্স আপোনালোকক বিচৰা হৈছে তো যোনসকল এক্সপেৰিয়েন্স থকা ক্যান্ডিডেট তেওঁলোকে এই দুইটা পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে এই মেইলত বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আপোনালোকে আবেদন কৰিছে লাষ্ট ডেটটো দিয়া হৈছে 25 ডিসেম্বৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট ফৰ ইন্টাৰনেশ্যনেল স্কুল এট গুৱাহাটী ইন্টাৰনেশ্যনেল স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে পোষ্ট গ্ৰেজুৱেট টিচাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে যদি আপোনালোকে গুৱাহাটী ইন্টাৰনেশ্যনেল স্কুলত শিক্ষকতাৰ বিভাগত পোষ্ট কৰিব বিচাৰে মানে পোষ্ট গ্ৰেজুৱেট টিচাৰত যদি জব কৰিব বিচাৰে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে টিচিং এক্সপেৰিয়েন্স ডিজাৰেবল তো আপোনালোকৰ শিক্ষকতা মানে পঢ়ুৱা এক্সপেৰিয়েন্স থাকিব লাগিব আৰু শিক্ষাগত অৰ্হতা বিচাৰিছে মাষ্টাৰ ডিগ্ৰী ইন দা ৰেলেভেন্ট সাবজেক্ট with excellent communication skill English তো এখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে যদি এলিজিবল হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 31 ডিসেম্বৰ লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ